এইবাৰ মামা ভাৰ্চেছ মামাৰ মোমায়েক, অসমৰ মামা বনাম মামাৰ মোমায়েক, অসমৰ মামাৰূপী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে সৰব তেওঁৰ এগৰাকী মোমায়েক। মুখ্যমন্ত্ৰীৰ নীতিক বক্তব্যৰে সমালোচনা কৰে মোমায়েক অনিল কুমাৰ ভট্টাচাৰ্যই। কেৱল সমালোচনাই নহয়, মুখ্যমন্ত্ৰীয়ে নিজৰ চকীখন বেছি দিনলৈ খামুচি ধৰি থাকিব নোৱাৰিব বুলিও মন্তব্য কৰে মোমায়েক অনিল কুমাৰ ভট্টাচাৰ্যই। মুখত অহা কথাকেই ঘোষণাৰ ৰূপ দিয়ে নেকি হিমন্ত বিশ্ব শৰ্মাই? ঘোষণা কৰা কোটি কোটি টকা প্ৰকৃততে কাৰ? ই বেছিদিন টিকি থাকিব নোৱাৰে, কিয় এনেদৰে তুচ্ছ কৰি ক'লে মুখ্যমন্ত্ৰীৰ সম্বন্ধত মোমায়েক তথা প্ৰবীণ আইনজীৱী অনিল কুমাৰ ভট্টাচাৰ্যই। ই টিকিব নোৱাৰে, কাক টকা বিলাইছে, দলং কৰিব নোৱাৰে, মাষ্টৰ দৰমহা দিব নোৱাৰে, কোটি কোটি টকা কাৰ টকা? সিদিনা আমাৰ বাৰ্লাইবিত কৈ দিছে, মই বাৰ্লাইবি 10 কোটি টকা দিম, পাৰিবনে? মুখ্যমন্ত্ৰীৰ মোমায়েকৰ বক্তব্যৰ পৰা স্পষ্ট যে মুখ্যমন্ত্ৰীৰ কাম কাজত মুঠেও তেওঁ সন্তুষ্ট নহয়। সেয়েহে হয়তো ভাগিন হিমন্ত বিশ্ব শৰ্মাই মোমায়েক ভট্টাচাৰ্যক ভাল নাপায় বুলিও তেওঁ নিজ মুখে স্বীকাৰ কৰিলে। অৱশ্যে সময়ত হিমন্ত বিশ্ব শৰ্মাক তেওঁ বেয়া পোৱা কামসমূহ ক'ব বুলি উল্লেখ কৰে জ্যেষ্ঠ অধিবক্তাগৰাকীয়ে। এতিয়া মোৰ এটা পাৰ্চনেল প্ৰব্লেম আছে কি, সি মোৰ ভাগিন হয়, গতিকে আমুকি ভালো নাপায়, মই সেইবোৰ ক'ব নোৱাৰোঁ, কিন্তু সময় আহিলে ক'ম। উল্লেখযোগ্য যে দেশজুৰি চৰ্চিত কলেজিয়াম বিতৰ্কক কেন্দ্ৰ কৰি আলোচনা চক্ৰ অনুষ্ঠিত কৰিছিল অসম অধিবক্তা পৰিষদে। এই আলোচনাৰ পাছতে সংবাদ মাধ্যমৰ আগত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে সৰব হৈ পৰে প্ৰবীণ আইনজীৱী অনিল কুমাৰ ভট্টাচাৰ্য। সি কিমান পইচা বিলালে আপোনালোকে সুধিব, মাইক্ৰ' ফাইনেন্সৰ টকা উভতাই দিলে নে হিমন্তই? মুখ্যমন্ত্ৰীয়ে সকলোতে ধাপ্পাবাজি মাৰে নেকি? মুখ্যমন্ত্ৰীয়ে দলং দিব নোৱাৰিলে, মাষ্টৰক দৰমহা দিব নোৱাৰে, ইনভেষ্টিগেশ্যন কৰকচোন, তেওঁ চিফ মিনিষ্টাৰৰ পৰা যিমান পইচা বিলালে উলিয়াই লওক, তেওঁক প্ৰশ্ন কৰক যে কিমানক দিলে। আচ্ছা, তেওঁ এটা ইলেকশ্যনত কৈ আহিলে যে বেংকৰ পইচাবোৰ আমি দি দিম, দিলানে তুমি? কাৰ পইচা দিলে? এতিয়া আপোনালোকে যি কওঁ আপোনালোকৰ কথা, আপোনালোকেতো ইমান ডাঙৰ চিফ মিনিষ্টাৰ পৃথিৱীত হোৱাই নাই, চবকেতো ধাপ্পা বাজি দি আছে, আৰু আপোনালোকে যেনেকৈ মূৰত তুলিব ধৰিছে, আপোনালোকে এদিন ভৰিত পেলাব। ই টিকিব নোৱাৰে, কাক টকা বিলাইছে, দলং কৰিব নোৱাৰে, মাষ্টৰ দৰমহা দিব নোৱাৰে, কোটি কোটি টকা কাৰ টকা? সিদিনা আমাৰ বাৰ্লাইবিত কৈ দিছে, মই বাৰ্লাইবিত 10 কোটি টকা দিম, পাৰিবনে? কিয় মুখ্যমন্ত্ৰীৰ কাম কাজত নাৰাজ নিজৰ মোমায়েক? সংবাদ মাধ্যমে ছুপাৰ হিৰো সজোৱা মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে নিজৰ মোমায়েকৰ এই কটুক্তিয়ে সূচাইছে কি? কেৱল ইমানেই নহয়, ন্যায়পালিকা বা ন্যায় ব্যৱস্থাক লৈও কেতবোৰ মন্তব্য কৰে ভট্টাচাৰ্যই। ন্যায়পালিকাত বেয়া মানুহ সোমাইছে, ৰঞ্জন গগৈৰ কি হৈছে আপোনালোকে জানে, গগৈৰ বাবে কোনো অসমীয়া মানুহে মুখ উলিয়াব নোৱাৰা অৱস্থা হৈছে, কিয় এনেদৰে ক'লে প্ৰবীণ আইনজীৱী গৰাকীয়ে। জুডিচিয়াৰীটো যে বেয়া হ'ব ধৰিছে, বেয়া মানুহ সোমাইছে, আপোনালোকে নিশ্চয় দেখিছে, মই দুটা মানুহৰ নাম লৈছোঁ, চালা মিশ্ৰ ৱাজ এ ভেৰি গুড জাজ, কিন্তু নিজৰ উন্নতিৰ কাৰণে বেছি চিন্তা কৰে, আৰু ৰিগাৰ্ডিং ৰঞ্জন গগৈটো আপোনালোকে জানেই কি হৈছে, এইটো কোনো মানুহে একচেপ্ট কৰিব নোৱাৰে, গতিকে এইবোৰ মানুহ সোমাব নালাগিছিল জুডিচিয়াৰী, চিন্তা কৰি চাব হয়নে নহয়। আজি কোনো অসমীয়া মানুহে মুখ উলিয়াব নোৱাৰে, প্ৰথম এজন চিফ জাষ্টিছ হৈছিলে, কিন্তু আমি যদি দুয়ো একেলগে যাওঁ, আপোনালোকৰ চেয়াৰখন তেওঁক আগুৱাই দিম। এনেদৰেই দেওবাৰৰ দিনটোত ভাগিন মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু উচ্চতম ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈৰ বিৰুদ্ধে সৰব হৈ পৰে প্ৰবীণ আইনজীৱী অনিল কুমাৰ ভট্টাচাৰ্য। ভিডিঅ' এডিটৰ প্ৰসিদ্ধ দাসৰ সহযোগত কল্পজ্যোতি শইকীয়াৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।